আপুনি বাৰু জানেনে খং উঠিলে চিঞৰিবলৈ যিমান শক্তি লাগে মনে মনে থাকিবলৈ কিন্তু তাতোতকৈ বেছি শক্তি লাগে এইখিনিতে আপোনাক কথা এতিয়া কওঁ আপুনি বেয়া নাপাব নিজৰ সুখৰ কাৰণে কেতিয়াও কাকো দুখ নিদিব কাৰণ প্ৰত্যেকেই জীৱনত ভাল কিবা এটা কৰাটো বিচাৰে ভাল কিবা এটা হোৱাটো বিচাৰে কিন্তু প্ৰত্যেকেই জীৱনত ভাল কিবা এটা হোৱাটো বিচাৰিলেই চবৰে ভাগ্যত নাথাকে আৰু যিসকলৰ ভাগ্যত ভাল কিবা এটা বিচৰা স্বত্বেও নহ'ল সিহঁতেহে জানে বুকুত কিমান দুখৰ বুজা লৈ থাকে গতিকে মই ক'ব বিচাৰোঁ যে বহুত মানে এনেকুৱা মানুহ আছে নিজৰ হ'ল বেলেগৰ নহ'ল কিন্তু সেইটোক লৈয়ে মানে ঠাট্টা ইনচাল কৰে যাৰ নহ'ল গতিকে এইখিনি কেতিয়াও নকৰিব যাৰ তেনেকুৱা হৈ আছে সিহঁতেহে জানে কিমান মানে দুখ মানে বহুত দুখ বুজা লৈ থাকে গতিকে এইখিনি কথা আমি মানে বুজাটো দৰকাৰ কাৰোবাক কিবা এটা কথা ক'বলৈ যোৱাৰ আগত আমি অলপমান ভাবি চিন্তি চাব লাগে কিয়নো আপুনি মই কোৱা কথাখিনি আপুনি মই ইচ্ছা কৰিলেও আকৌ ঘূৰাই আনিব নোৱাৰোঁ আপুনি চাগে জানে অসমীয়াত এষা কথা আছে কথা বুলিলে বতাহ আপুনি যদি ভালকৈ কিবা এটা কয় ঠিকে আছে যদি আপুনি ভুলতে কেনেবাকৈ মুখত বেয়াকৈ কিবা এটা ওলাই যায় তেতিয়াহ'লে সেই বেয়াকৈ কোৱা কথাটোৰ পৰা আপোনাৰ লগতে আনৰো ক্ষতিসাধন হ'ব পাৰে মই এইটো কাৰণে কথাষাৰ ক'লোঁ পৰচ সঁচা আমাৰ সমাজত এতিয়াও পৰচ সঁচা শেষ হোৱা নাই আপোনাক কিবা এটা কথা ওলাবহে লাগিছে আৰু সেই কথাটোকে ইজনৰ মুখত সিজন সিজনৰ মুখত সিজন এনেকৈ বাগৰি বাগৰি সেই কথাটো বহ বিলৈ পইণত হ'ব আৰু যেতিয়াই সেই কথাটো বহ বিলৈ পইণত হ'ব তেতিয়াই আপোনাৰ লগতে আনৰো ক্ষতি সাধন হ'ব সেইকাৰণে কওঁ আমি কাৰোবাক কিবা এটা কথা ক'বলৈ যোৱাৰ আগত আমি অলপমান ভাবি চিন্তি চাব লাগে আশা কৰোঁ কথাখিনি আপোনালোকে বুজি পালে ধন্যবাদ